ঘৰটো এইখিনি এটা বনাম বুলি ভাবিছোঁ এই ঘৰ এটা বনাবলৈ প্ৰস্তুতি চলাইছোঁ গৃহমন্ত্ৰীয়ে ক'লে য'তেই ক'ব ত'তেই হ'ব আৰু কথাই নাই এইফালে মানে আমাৰ মাটি এটুকুৰা পৰি আছিলে বহুত বছৰ হ'ল এই তাহানিৰ কুঁহিয়াৰ খেতিৰ দিনতে ইয়াত কুঁহিয়াৰ খেতি কৰা হৈছিলে তাৰপিছত একো খেতি কৰা হোৱা নাই যোৱা বছৰ মাটিখিনি উলিয়ালোঁ আৰু পোনপ্ৰথমে অমিতা খেতি আৰম্ভ কৰিছোঁ অমিতা ৰুইছোঁ বৰ ভাল নহ'ল এইবাৰ বতৰে অকণমান অমিতাখিনি বেয়া কৰিলে যা কি নহওক পইচা বা পাছলৈ এই বাৰীখনত মই তামোল চামোল লগাম বুলি ভাবিছোঁ চাহৰ পৰিকল্পনা কৰিছিলোঁ আচলতে কিন্তু চাহ নকৰোঁ বুলিয়েই ভাবিছোঁ কাৰণ চাহৰ প্ৰডাকশ্যনটো আমাৰ এইফালে বৰ কম খৰচ অনুপাতে লাভ খুব কমেই হয় গতিকে লাহে লাহে বাৰীখন পাতিম আমাৰ এয়া শ্ৰীমতীয়ে মই আমাৰ কণমানি দেহাটো বাৰীলৈ আহিছোঁ বাৰী চাবলৈ চাবলৈ নহয় ইয়াতে এতিয়া লাহেকৈ এটা পামঘৰ বনাম বুলি ভাবিছোঁ পামঘৰ এটা প্ৰয়োজনো আৰু বাৰীখনৰ ৰখীয়া হৈও থাকিব পামঘৰটো গতিকে পামঘৰ এটা লাগে কেতিয়াবা জিৰাবলৈ সতাবলৈও অকণমান লাগে কামৰ মাজতে আৰু তাৰ উপৰিও ধুনীয়াকৈ আটোমটোকাৰিকৈ খেৰ ঘৰ এটা বনোৱাৰ মোৰ খুব পুৰণি হেঁপাহ এটা সময়ত আমিতো খেৰ থাকিয়ে ডাঙৰ দীঘল হ'লোঁ গতিকে খেৰ ঘৰৰ যিটো আমেজ সেইটো এৰিব পৰা নাই গতিকে সেইবোৰ স্মৃতিক মই ধৰি ৰাখিবৰ কাৰণে খেৰ ঘৰ এটা বনাবলৈ প্ৰস্তুতি চলাইছোঁ এয়া ছাল তাল মই নিজ হাতে কৰিছোঁ লাহে লাহে সৰুকৈ সৰুকৈ বনাম মানে সেই পুৰণি খেৰ ঘৰৰ যিটো আৰ্হি তাক যাতে মই হুবহু ৰাখিব পাৰোঁ সেই নকলটো কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু ভালো লাগিব ইয়াতে খেতি বাতিৰ মাজত থাকি জিৰাই সতাই নহয় জানো এইখিনি গোটেই মোৰ চাৰি বিঘামানৰ চাৰে চাৰি বিঘামানৰ এটা প্লট আছে এই যে দেখিছ হোলাটো এইটো মোৰ আমাৰেই মাটি আৰু এই হোলাটোত ভাবিছোঁ যে মই লাহে লাহে পইচাৰ পাতিৰ সুবিধা হ'লে পইচাৰ পাতিৰো কথা আছে ইয়াতে মই এটা পুখুৰী খ খন্দাৰ কথা ভাবিছোঁ আৰু লাহে লাহে পুখুৰীত আপোনাৰ মীন পালনৰ কথা ভাবিছোঁ মাছ পুহিও যথেষ্ট পইচা ঘটিব পাৰে গতিকে আমি বাহিৰৰ মাছ খোৱাতকৈ আমি নিজে উৎপাদন কৰিবলৈ মই অলপ চিন্তা চৰ্চা কৰিছোঁ কেনেকুৱা হ'ব আপোনালোকে জনাব আৰু এইখন হৈছে মোৰ অমিতাৰ বাৰী এইবাৰ প্ৰডাকশ্যনটো বৰ ভাল নহ'লে মানে খুব খৰাঙে পালে তাৰপিছত অলপ বেমাৰো লাগিলে মই সময় অলপ কম দিব পাৰিলোঁ অমিতা খেতিও এটা লাভজনক খেতি এজোপা অমিতাৰ গছৰ পৰা অতি কম ন্যূনতম পোন্ধৰশ টকা উপাৰ্জন বা দুহেজাৰ টকাৰ উপাৰ্জন হ'ব সেইটো কৈছোঁ গতিকে লাহে লাহে কৰিছোঁ এনেকৈ বহুতে ভাবে যে মই আচলতে কিহত ব্যস্ত থাকোঁ মই কিছুদিন আগলৈকে এজন ব্যৱসায়ী আছিলোঁ সাৰৰ দোকান আছিলে মোৰ এতিয়া বৰ্তমান সেইখন মই অকণমান বন্ধ ৰাখিছোঁ মোৰ স্বাস্থ্যজনিত কাৰণত অন্যান্য কিছুমান অসুবিধাৰ কাৰণে লাহে লাহে সেইখনো মই আৰম্ভ কৰি মোৰ ঘৰতেই সেইখন মই শ্বিফ্ট কৰিছোঁ প্ৰস্তুতি চলাই আছোঁ বাৰু যায় কি নহওক এইখিনিকে আপোনালোকক দেখুৱালোঁ কেনেকুৱা হ'ব কেনেকুৱা দেখিছে আপোনালোকে মন্তব্য কৰিব দেই ঘৰটো এইখিনিতে বনাম বুলি ভাবিছোঁ এই জোখমাখ লৈছোঁ আৰু সিফালে গছজোপাই চাহো দিব তাৰমানে পূবফালে মূৰ কৰি ঘৰটো বনাম এইখিনিতে ভাল হ'ব ন কেনেকুৱা হ'ব ক'বা আৰু মানুহজনী তুমি হে ক'ত ভাল হ'ব নহয় জানো গৃহমন্ত্ৰীয়ে ক'লে য'তেই ক'ব ত'তেই হ'ব আৰু কথাই নাই খাটাং হয়নে নহয় গৃহমন্ত্ৰীক সেইকাৰণে অকণমান দিছোঁ আৰু আগভাগ গৃহমন্ত্ৰীয়ে ক'ব মা দেহা ক'ত বনাম কোনখিনি বনাম কোনখিনি বনাম কোনখিনি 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 ক'ত বনাম ক'ত বনাম চুমু এটা দি দিয়া চুমু এটা দি দিয়া বৰ ভাল ল'ৰা এইখিনিতে বনাম এতিয়া প্ৰস্তুতি চলাইছোঁ লাহে লাহে কাম আৰম্ভ হৈ গৈছে আৰু দেই ইয়াৰ পিছত একেবাৰে মই পামঘৰ প্ৰস্তুত হ'লেহে আপোনালোকক দেখুৱামগৈ এ কেতিয়াবা মাতিম মই ইয়ালেই বনাই লওঁ প্ৰথমতে দেই বনাই লওঁ তাৰপিছত ইয়াতে বহি কেতিয়াবা অকণমান আড্ডা মাৰিবলৈ মাতিম সকলোকে